খাৰ বনাব লৈছোঁ। এই বেঙেনাবিলাক ভাজিম আৰু এই পিঁয়াজকেইটা খাৰ বনাম মাছৰ লগত, মাছৰ মাথাৰ লগত। চাই থাকিব, সৰু হ'ব ভিডিঅ'টো। প্লিজ লাইক ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং। এতিয়া নিমখটো ভাজি আছোঁ, অলপ পিছত পানী দিম, খাৰ দিম আৰু মাছৰ মাথাটো তিয়াই দি দিম। এয়া এয়া কেঁচা জলকীয়া দিলোঁ, সৰু সৰু চাৰিটা জ্বলা আছে জলকীয়া দিলোঁ, মাছৰ চন্দা মাছৰ মাথা ফল দিলোঁ, ভাজি পোৱা দিলোঁ ফুলত কল জলীয়াটো। এতিয়া পানী দিম আৰু, আৰু খাই দিব লাগিব, তেতিয়াহে গলিব আৰু। বৰ ভাল লাগে এনেকৈ খাওঁ কেতিয়াবা কেতিয়াবা, খাই খাবই লাগে, মানুহে আমাক সেৱা দিব লাগে। এনেকৈ তিঁয়হবোৰ কাটিও লওঁ, কিন্তু আজি গোটাকৈ দিছে, কাজিলে গলি হৈ যাব। এয়া অবয়সত হৈ গ'ল, ইয়াত ধুনীয়াকৈ পানী অলপ সৰহকৈ দিছিলে, গতিকে বহুত সময় ফুলিছে, যথেষ্ট সোৱাদ হ'ব। এয়া মাছ পূৰা গলি গলিয়ে, খাৰো খুব বেছি দিয়া নাই, মই বৰ বেছি খাৰ দিলে ভাল নাপাওঁ, জোখাৰেই দিছোঁ, সেইকাৰণে টাইম লাগিব। থেংক ইউ ফৰ ৱাচিং মাই ডিয়াৰ ভিউৱাৰ্ছ।